অসমৰ বাপতি সাহন বিহুক বিশ্ব দৰবাৰলৈ নিয়াৰ প্ৰয়াস চৰকাৰৰ গিনেছ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডছত নাম লিপিবদ্ধ কৰিবলৈ সৰু সজাই ষ্টেডিয়ামত 14 এপ্ৰিলত অনুষ্ঠিত কৰা হ'ব বিহু অনুষ্ঠানত উপস্থিত থাকিব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ইতিমধ্যে সৰু সজাই ষ্টেডিয়ামত প্ৰশিক্ষণ আৰম্ভ কৰা হৈছে সমান্তৰালকৈ জিলাসমূহত বিহুৱা বিহুৱতীৰ বাছনি পৰীক্ষাও আৰম্ভ হৈছে অন্যান্য জিলাসমূহৰ দৰে যোৰহাট জিলাৰ তিতাবৰ মহকুমাৰ প্ৰশাসনৰ সহযোগত তিতাবৰ ৰাজীৱ গান্ধী ক্ৰীড়া প্ৰকল্পত অনুষ্ঠিত হৈছে বাছনি প্ৰক্ৰিয়া তিতাবৰৰ পৰা মুঠ 200গৰাকী বিহুৱা বিহুৱতী বাছনি কৰা হ'ব বাছনিৰ পাছতে 27 তাৰিখৰ পৰা 5 দিনীয়াকৈ অনুষ্ঠিত হ'ব প্ৰশিক্ষণ অহা 14 এপ্ৰিলত গিনিছ বুক অফ ৰেকৰ্ডছৰ কাৰণে আমাৰ এটা প্ৰচেষ্টা আমাৰ চৰকাৰৰ এটা প্ৰচেষ্টা য'ত আমাৰ মাননীয় প্ৰধানমন্ত্ৰীদেৱ আহিব তাৰ আজিৰ পৰা ছিলেকশ্যন প্ৰচেছটো আমাৰ তিতাবৰত আৰম্ভ হৈছে আমি ইয়াৰ পৰা প্ৰায় 200গৰাকী মানে নাচনী আৰু বিহু আমি ইয়াৰ পৰা মানে পঠিয়াবলৈ আমি ইয়াৰ ছিলেকশ্যন প্ৰচেছটো অলৰেডি মানে ষ্টাৰ্ট হৈছে আৰু ইয়াৰ পৰা প্ৰচেষ্টা আজি ষ্টাৰ্ট হৈছেহে এইকেইদিন চলি থাকিব 22 তাৰিখলৈ এইখিনি গোটেইখিনি চলি থাকিব মই ভাবোঁ তেতিয়ালৈ 200গৰাকী আমাৰ ইয়াত হৈ যাব তিতাবৰত হৈ যাব আখৰাটো 27 তাৰিখৰ পৰা 5 দিনীয়া আখৰা এটা আৰম্ভ হ'ব চাৰ্টিফিকেটৰ কাৰণে মাষ্টাৰ ট্ৰেইনাৰ আৰু আমাৰ এই এখেতলোকজন বিহু বিশেষজ্ঞ আহিছে আজিয়ে লগ কৰি ল'ব যাৰ হাতত চাৰ্টিফিকেটখন নাই ইফালে 14 এপ্ৰিলত গিনেছ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডৰ বাবে সৰু সজাই ষ্টেডিয়ামত একেলগে 11,000 বিহুৱতী নাচিব আৰু এই কাৰ্যসূচীত অংশগ্ৰহণ কৰিব ধেমাজিৰ 4খন নাচনী ঢুলীয়া আৰু পেপুৱাই ধেমাজিৰ ভিন্ন স্থানত এতিয়া চলিছে এই বিশেষ কাৰ্যসূচীৰ প্ৰশিক্ষণ ৰাইজৰ বহুত সঁহাৰি পাইছোঁ বৰ্তমান এতিয়া আমি এতিয়া হিচাপ কৰিব পৰা নাই কিমান কেণ্ডিডেট আহিছে কিন্তু আমি ইয়াৰ পৰা 140জনী ছোৱালী আমি ছিলেকশ্যন কৰিম ল'ৰা 60জন তাতে ল'ৰাবিলাকৰ তাতে ঢুলীয়া থাকিব পেপুৱা থাকিব তালিয়া থাকিব ছোৱালীবিলাকৰ অকল নাচনীয়ে থাকিব এতিয়া আমিতো তেওঁলোকক আমি জাৰ্জ ৰাখি দিছোঁ তাত তেওঁলোকে আমাৰ যিটো মাষ্টাৰ ট্ৰেইনাৰ গুৱাহাটীৰ পৰা কৰিছে তেওঁলোকে মানে বাছনি কৰিব আমি ইয়াত প্ৰশাসনে তাৰমানে তাত জড়িত হয়